নমস্কাৰ, মই মেঘালী পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলটিত। আপোনালোক সকলোকে আশা কৰোঁ সকলোৱে ভালে আছে। আজি এটা স্মোকি আই লুক লৈ আহিছোঁ। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই গুড ভাইবছৰ গ্লো টনাৰ এটা ব্যৱহাৰ কৰিছোঁ। টনাৰটো ভালদৰে মুখখনত স্প্ৰে কৰি লৈছোঁ। এতিয়া তাৰ পাছত মই চেটাফিলৰ মইশ্চাৰাইজাৰটো ব্যৱহাৰ কৰিছোঁ। এই মইশ্চাৰাইজাৰটো নৰ্মেল টু ড্ৰাই স্কিনৰ লোকসকলে ব্যৱহাৰ কৰিব পাৰিব আৰু চেনচিটিভ স্কিনৰ লোকসকলে ব্যৱহাৰ কৰিব পাৰিব। গতিকে এইটো এটা অল স্কিন টাইপ মইশ্চাৰাইজাৰ হয়। তাৰ পাছত মই এটা প্ৰাইমাৰ ব্যৱহাৰ কৰিছোঁ আৰু এইটো হ'ল লেকমিৰ প্ৰাইমাৰ। তাৰ পাছত মই প্ৰাইমাৰখিনি ভালদৰে ব্লেণ্ড কৰি লৈছোঁ চকুৰ তলত, নাকৰ ওচৰত আৰু মুখৰ ছাইডত ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। মেকআপটো চিম্পল হওক বা হেভি হওক, প্ৰাইমাৰটো বহুত জৰুৰী পাৰ্ট হয়। গতিকে প্ৰাইমাৰটো কেতিয়াও স্কিপ কৰিব নালাগে। প্ৰথমতে মই বেছ মেকআপৰ পৰা আৰম্ভ কৰিছোঁ। তাৰে কাৰণে মই এটা ফাউণ্ডেশ্যন লৈছোঁ আৰু এইটো হ'ল পেক কছমেটিকৰ ফাউণ্ডেশ্যন। প্ৰডাক্টখিনি মই হাতত ওলাই লৈছোঁ আৰু ব্ৰাছডালৰ সহায়ত অলপকৈ ব্লেণ্ড কৰি লৈছোঁ। বেছটো যদি ফ্ললেছ দেখাব বিচাৰিছে তেনেহ'লে একদম কম প্ৰডাক্ট লৈ প্ৰথমতে এপ্লাই কৰিব লাগে, যাতে ইভেন দেখায়। অলপ প্ৰডাক্ট লৈ মই প্ৰথমতে এচাইডে ব্লেণ্ড কৰি লৈছোঁ ব্ৰাছডালৰ সহায়ত। ব্লেণ্ডিংটো যিমানেই ভাল হ'ব, স্কিনখন সিমানেই ফ্ললেছ দেখাব আৰু স্মুথ দেখাব। তাৰ পাছত মই বিউটি ব্লেণ্ডাৰটোৰে আৰু এবাৰ ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। আপোনালোকে দুই ছাইডৰ ডিফাৰেঞ্চটো নিজে দেখিবলৈ পাইছে। এতিয়া মই আনটো ফালেও ভালদৰে ব্ৰাছডালৰ সহায়ত ব্লেণ্ড কৰি লৈছোঁ ফাউণ্ডেশ্যনখিনি। এই মেকআপ লুকটো শাড়ীৰ লগত, ড্ৰেছৰ লগত, গ্ৰাউনৰ লগত বিৰাটেই ধুনীয়া দেখাব। যিহেতু এটা স্মোকি আই লুক হয়, গতিকে বিভিন্ন ড্ৰেছৰ লগত এইটো ভাল লাগে। তাৰ পাছত একেটা বিউটি ব্লেণ্ডাৰ লৈছোঁ মই আৰু ভালদৰে ব্লেণ্ড কৰি লৈছোঁ এই ছাইডটো। ফাউণ্ডেশ্যনটো কিনোতে সদায় নিজৰ স্কিন টোন হিচাপে কিনিব লাগে। যিসকলে নিজৰ ফাউণ্ডেশ্যনৰ ছেটটো নাজানে, তেওঁলোকে অনলাইন ফাউণ্ডেশ্যনটো পাৰচেছ কৰাৰ আগতে দোকানত যাই এটা টেষ্ট ল'লে বেছি ভাল হয়, বা অফলাইন পাৰচেছ কৰিলে বেছি ভাল হয়, যাতে নিজৰ ছেটটোৰ হিচাপত প্ৰডাক্টটো পাৰচেছ কৰিব পাৰে। তাৰ পাছত মই টু ফেচৰ কনচিলাৰটো ব্যৱহাৰ কৰিছোঁ। এইটো এটা ফুল কভাৰেজ কনচিলাৰ হয় আৰু বিৰাটেই ভাল হয়। এতিয়া হাইলাইটিং পইণ্টবোৰত মই কনচিলাৰটো ভালদৰে লগাই লৈছোঁ আৰু বিউটি ব্লেণ্ডাৰটোৰে ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। যিহেতুকে এইটো এটা ক্ৰীম প্ৰডাক্ট হয়, গতিকে বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ যায়। আৰু মই অলপমান কেমেৰাটো ক্ল'জ কৰি লৈছোঁ আৰু চকুৰ তলত ভালদৰে কেনেদৰে ব্লেণ্ডিং কৰিব লাগে ইয়াতে মই দেখাই দিছোঁ। মুখখনত যেনেদৰে মেকআপ কৰে তেনেদৰে গলত আৰু কাণতো ফাউণ্ডেশ্যন বা কনচিলাৰটো ব্লেণ্ড কৰি ল'ব লাগে, যাতে মুখৰ লগত গলৰ স্কিনখন একে দেখায়, নহ'লে এটা আনইভেন ধৰণৰ লাগে। একেটা বিউটি ব্লেণ্ডাৰ লৈয়ে মই ভালদৰে গলতো ব্লেণ্ড কৰি লৈছোঁ। তাৰ পাছত মই পেক কছমেটিকৰ ট্ৰান্সলুচেণ্ট পাউডাৰটো ব্যৱহাৰ কৰিছোঁ।
ফাউণ্ডেশ্যন বা কনচিলাৰটো ব্যৱহাৰ কৰাৰ পাছত লগে লগে সেইটো ছেটিং কৰি দিয়াটো বিৰাটেই ইম্পৰ্টেণ্ট হয়, নহ'লে ক্ৰিজ লাইন পৰি যাব পাৰে। গতিকে চকুৰ তলত ভালদৰে মই ব্লেণ্ড কৰি লৈছোঁ পাউডাৰখিনি। আৰু এতিয়া সেই পাউডাৰটো মই চকুৰ তলত বেছিকৈ লগাই লৈছোঁ, যাতে আই মেকআপটো কৰিলে তলত ফল আউট নহয়, বা হ'লেও সেইখিনি ভালদৰে আমি ক্লিন কৰিব পাৰোঁ। আৰু ব্ৰাউন কালাৰটোৰে অলপ অলপকৈ মই ভালদৰে আইব্ৰ'টো ফিল কৰি ল'লোঁ। যিহেতু মই ব্লেক স্মকি আই কৰিবলৈ লৈছোঁ, গতিকে মই ডাৰ্ক কালাৰটো প্ৰথমতে এপ্লাই কৰি লৈছোঁ। এইটো একচুৱেলি ব্লেক কালাৰ নহয়, এইটো এটা ডাৰ্ক চকলেট কালাৰ হয়, যিটো মই প্ৰথমতে ব্যৱহাৰ কৰি লৈছোঁ। এতিয়া মই এটা লাইট ব্ৰাউন কালাৰ লৈছোঁ আৰু সেই ডাৰ্ক কালাৰটোৰ লগত ভালদৰে ব্লেণ্ড কৰি গৈছোঁ। ব্লেণ্ডিং যিমানেই ভাল হ'ব সিমানেই আই লুকটো স্মুথ হ'ব আৰু স্মুথ দেখাবও। তাৰ পাছত মই সেই ব্ৰাউন কালাৰটো চকুৰ তলত ভালদৰে মাৰ্জ কৰি লৈছোঁ আৰু এডাল হোৱাইট কালাৰ কাজল ব্যৱহাৰ কৰিছোঁ। মই ব্লেক কালাৰৰ ঠাইত হোৱাইট কালাৰ কাজলডাল ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ব্লেক কালাৰ আইশ্বেড'টো ব্যৱহাৰ কৰিছোঁ আৰু সেই ডাৰ্ক চকলেট কালাৰটোৰ ওপৰতে আইশ্বেড'খিনি প্লেচ কৰি লৈছোঁ। আই লুকটো কমপ্লিট হ'ল আৰু মই এতিয়া মাস্কাৰা লগাই লৈছোঁ। এইডাল হ'ল পেকৰ মাস্কাৰা। নেক্সট মই মুখখন শ্বাৰ্প দেখাবলৈ কণ্ট'ৰটো ব্যৱহাৰ কৰিছোঁ। লগতে নাকটো অলপ শ্বাৰ্প দেখাবলৈ মই নোজ কণ্ট'ৰো কৰি লৈছোঁ। এতিয়া মই আই মেজিকৰ ব্লাছ পেলেটটো ব্যৱহাৰ কৰিছোঁ আৰু তাৰ পৰা মই এটা পিচ কালাৰ লৈ ভালদৰে গালত আৰু নাকত ব্লেণ্ড কৰি লৈছোঁ। লিপষ্টিকৰ অবিহনে যিহেতু মেকআপটো কেতিয়াও কমপ্লিট হ'ব নোৱাৰে, গতিকে মই দুটা কম্বো ব্যৱহাৰ কৰিছোঁ। আৰু এইটো হ'ল মোৰ ফাইনেল লুক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে এনেদৰে ভিডিঅ' পাই থাকে।